একদম ইজি প্ৰচেছত ঘৰতে এখন ধুনীয়া নেম প্লেট কেনেকৈ বনাব পাৰি সেয়াই আপোনালোকৰ ওচৰত ভিডিঅ'টোত দেখাবলৈ চেষ্টা কৰিছোঁ। হেল্ল' এভৰিৱান, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল তুলিকা আৰ্ট এণ্ড ক্ৰাফ্টছলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। মই নেম প্লেটখন বনাবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ 12 ইঞ্চৰ MDF বৰ্ড, এক্ৰেলিক কালাৰ, ক্লে আৰু মিৰৰ কাটিং ব্যৱহাৰ কৰিছোঁ। ইয়াৰ পিছত ডিজাইন আঁকিবলৈ পেঞ্চিল আৰু কম্পাছৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে MDF বৰ্ডৰ সলনি কাৰ্ডবৰ্ডো ইউজ কৰিব পাৰে। ঘৰতে ইজিলি পাই যায় কাৰ্ডবৰ্ড ইউজ কৰিলে প্ৰথমতেতো ভালদৰে কোটিং এটা কৰি ল'ব লাগিব। কেতিয়াবা বাৰু মই কাৰ্ডবৰ্ডৰ সহায়তো বনাই আপোনালোকক দেখুৱাই দিম। আৰু লগতে মিৰৰবোৰ আপোনালোকে অনলাইনত বা যিকোনো ষ্টেচনাৰী দোকানত পাই যাব। আজিকালি বহুত সহজতে পায় আৰু মেছৰ পৰা কিনিব গ'লেও বহুত কমতে পোৱা যায়। মই এইবোৰ মেছৰ পৰাই লৈছিলোঁ। বহুত ভাল কোৱালিটিৰো আহিছে। প্ৰথমতেতো মই ক্লেটো ভালদৰে মিক্স কৰি নামটো ক্লেৰ সহায়ত লিখি লৈছোঁ। অকণমান টাইম লাগিছে। এইখিনি ভিডিঅ'ত যেনেকুৱা দেখুৱাবলৈ বহুত ইজি যেন লাগে, কিন্তু তেনেকুৱা নহয়। একচুৱেলি মই এইটো ক্লেৰ কইলকেইটা বনাওঁতে মোৰ বহুত টাইম লাগি গৈছিলে, কাৰণ কইলকেইটা ইমান পাৰফেক্টকৈ বনাব পৰা নাছিলোঁ। যিহেতু প্ৰেক্টিচ নাই তেনেকুৱা, মই কইল বেছি তেনেকুৱা নবনাওঁ যেতিয়া, সেইকাৰণে অকণমান টাইম লাগি গৈছিলে মোৰ। আপোনালোকে প্ৰেক্টিচ কৰি থাকিলে আহি যাব। অলপ চলপ মোৰ আহিছে যেন লাগিছে। আপোনালোকে জনাবচোন কমেণ্ট কৰি কেনেকুৱা লাগিছে। তাৰপিছত নামটো লিখি মই গোটেইখিনি ৰাউণ্ড যিটো দিয়া আছে বৰ্ডাৰ, সেইখিনি মই ক্লেৰ সহায়তে লগাই দিছোঁ। আপোনালোকে চাই থাকক মই নামটো কেনেকৈ উঠাইছোঁ তাতে। আৰু লগতে জেছো ইউজ কৰিছোঁ। মই ইয়াতো জেছো ইউজ কৰিছোঁ, কাৰণ জেছো নহ'লে কালাৰবোৰ একদম সেমেকা যেন দেখি, সেইটো কাৰণে প্ৰথমতেতো মই জেছৰ কোট দুবাৰমানে লগাই লৈছিলোঁ। হয়তো আপোনালোকক ভিডিঅ'ত এবাৰে দেখুৱাব পাৰে, কিন্তু মই দুবাৰমান জেছৰ কোট লগাই লৈছোঁ। তাৰপিছত মই কালাৰবোৰ কৰিছোঁ আৰু লাষ্টত একেবাৰে মই মিৰৰবোৰ লগাইছোঁ। এতিয়া আহক মই কেনেকৈ ভিডিঅ'টো বনাইছোঁ কমপ্লিট ক'লেতো নহ'ব, আপোনালোকে চাব লাগিব। ভালদৰে চাওক, তাৰপিছত কেনেকুৱা লাগিছে কমপ্লিট জনাব। কমেণ্ট কৰি জনাব। এতিয়া দিয়ক বাৰু ভিডিঅ'টো চাই থাকক।
শুকোৱাৰ পিছত মই ভাৰ্নিছ লগাই দিছোঁ কাৰণ ভাৰ্নিছ লগোৱাটো বহুতে প্ৰয়োজনীয় হয় সেইকাৰণে ভাৰ্নিছৰ কোট এটা লগাই দিছোঁ মই ওপৰত এয়া মোৰ কমপ্লিট হৈ গ'ল ঘৰত থকা খালী ৱালখনো এতিয়া VIP যেন লগা হৈ যাব এই নেম প্লেটটোৰ সহায়ত কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু যদি ভাল লাগিছে প্লিজ শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকেও যদি বনাব বিচাৰে তেতিয়াহ'লে চেষ্টা কৰি চাব পাৰে প্লিজ ট্ৰাই কৰি চাব আজিলৈ আহিছোঁ বাই বাই